Hello everyone! Apunaluk hokolo loike, hepahor bhukali bihu rantori, bhokamane janaisu. Aji bihu dinakhano kintu moi hunkale uthana. 8ta bajar age age uthisu, uthi mak bisaisu ghorot nai. Akphale goi dekhisu mae poduli hari ase. Tar pasot kar ghorot urukar rati ki sur hol hebla khobor lolu. Ahi ghor horamusa korilu, kori kapur kelaman dhubole asile dhui, ga pa dhui. Eti ajori hoisu. Aru jane apnaluke je আমি বিহুৰ দিনাখন ৰাতিপুৱা চাহ কাপ একেলগে খাওঁ মাজুবৰ্তাহঁত আমি তাৰপিছত এতিয়া মায়ে প্লেট সজাইছে আৰু সেয়া ধুনীয়াকৈ প্লেট শ্লেট সজাই আনিছে মায়ে হাঁ একেলগে খাওঁ তুমি কৈ দিয়া সকলোলৈকে সকলোকে মাঘৰ বিহুৰ আন্তৰিক শুভেচ্ছা জনাইছোঁ সকলোৰে জীৱনবোৰ মংগলময় হওক মায়ে ইয়াত ধুনীয়াকৈ প্লেট সজাই মেলি আনিছে এতিয়া আমি চাহ কাপ একেলগে খাওঁগে বোলা এয়া কাঠ আলু ভোগালী বিহুত কাঠ আলু খায়েই ঘিলা পিঠা কেক এবাৰ মই বনাইছোঁ দেই এইটো কেক পূজাবাই শিকোৱা ৰাতিপুৱা দেউতাৰ ওচৰতো ধূপ এডাল জ্বলাই ললোঁ মায়ে প্লেট সজালে তাৰপিছত নিমকিকেইটা থাকিয়ে গৈছিলে এতিয়া আকৌ নিমকি লৈ লৈছোঁ প্লেটত এইকেইটা নিমকি সবৰে অকণমান অকণমান বনাইছোঁ আৰু খালি বেছি বনোৱা নাই আগতে বহুত বনোৱা হয় অ'ব মা ভাইয়া একদম পাকঘৰত প্লেট সজাই দিছে বৰমাই ঢেৰ বনালে বৰমা খুৰমা একদম ফেমাছ মজাকৈ বনায় আৰু সুতুলি পিঠা অ' মা কৈছিলে নালাগে বনালে এয়া চাহ বনালে একদম বৰ্তাই পিছফালে গৰু খেদি আছে বোলে এতিয়া মা আৰু বৰমাৰ লগত যাওঁ মেজিৰ ওচৰলৈ জানেই প্ৰতি বছৰে আমাৰ নৈকাষতে মেজি জ্বলোৱা হয় আৰু এবাৰ ৰাতিপুৱাই যোৱা নহ'লে চাহা খাইহে যাবলৈ ওলাইছোঁ আৰু মাহঁত কেতিয়াবা যায় কেতিয়াবা নাযায় এইটো যে মেজি জুই কৰা পাতে সকলোৰে ভালৰ কাৰণে গতিকে ঘৰৰ বোৱাৰীকেইজনীয়ে যদি ঘৰত কাম আছে বুলি মেজিৰ ওচৰলৈ নাযায় মাহঁতে ঘৰত কাম কৰিব লাগে বুলি কোনোবা আলহী আহিব বুলি মেজিৰ ওচৰলৈ নাযায় কিন্তু মাঘ বিহুততো মেজিকে সৰ্বস্থান দিয়া হয় হয়নে প্ৰথম স্থান দিয়া হয় গতিকে যাব লাগে সেইটো কাৰণে মাকে বৰমাকে লগ ধৰি এবাৰ মই উলিয়াই নিছোঁ আৰু যদি মেজিৰ ওচৰলৈ তেওঁলোক যায়ো একদম আবেলি সময়ত যাবগৈ দুইগৰাকী ধুনীয়াকৈ ওলাইছে আৰু এইফালে বৰ্তাহঁতৰ ঘৰৰ আগফালৰ জেওৰাখন এখন প্ৰতি বছৰে চুৰ কৰে জানেনে এবাৰো চুৰ কৰিলে সেইটো কাৰণে এতিয়া টিং এখন দি থৈছে মাঘ বিহুত উৰুকাৰ নিশা এটা পৰ্ব আছে যে চুৰ কৰা কিন্তু চুৰ এনেকৈ কৰিব লাগে যাতে কাৰো অপকাৰ নহয় কিন্তু চুৰ কৰাৰ নামত কিছুমানৰ অপকাৰ হয় গতিকে সেইটো বেয়া কথা আৰু যাতে কাৰো অপকাৰ নহয় তেনেকৈ ফূৰ্তিও কৰিব লাগে মাঘ বিহু পৰম্পৰাও ৰক্ষা কৰিব লাগে আৰু তাৰ পৰা যাতে কাৰো অপকাৰ নহয় সেইটোও ধ্যান ৰাখিব লাগে নদী পাৰ পাইছোঁহি সেই হ'ব হ'লে দুগৰাকীমান মানুহ দেখিছোঁ এয়া আমাৰ মেজি শেষ এইফালে ফটোশ্বুট প্ৰীতম দা লেতেৰা হৈ আছে নৈখন বহুত বেছি লেতেৰা হৈ আছে আগৰ নিচিনা নাই আৰু আগতে আমি নদীত খুব গা ধুবলৈ আহোঁ এইবাৰ নাই এইবোৰ বৰ্তা গা ধুবলৈ গৈছে অ বৰ্তা গা ধুৱে পানীখিনি বৰ লেতেৰা মাক ফটো মাৰি দিব লাগে
একদম ফটো একদম দুইজনী ধুনীয়াকৈ ৰৈ আছে বৰটাই গা ধুই ধুনীয়াকৈ হেকি লৈছে আৰু দুগৰাকী একদম কঁকাল হেকিছে বমা কঁকাল হেকিছে মেজি জুয়ে বিষ কোপবোৰ আঁতৰাই নিয়ক বুলি হেকি আছো দেই নিয়ক আৰু আমি উভতি লৈ হাতত মেজিৰ এটুকুৰা এটুকুৰা খৰি লৈ গৈছে সেইবিলাক বিশ্বাস ঘৰখনো একদম অপায় মংগলৰ পৰা দূৰত থাকে বুলি হয় নাই বমা কেলৈ নিয়ে নো শেষ কৰি দিয়ক আৰু অ বাট্টা ওলালে একদম ধুনীয়াটো হৈ ওলাইছে যে বমা ক'ত থৈ আহিলে আহিব ঠিক আছে বাই বাই ভজা চাউলৰ এখন মোৰ নি জলপান কাৰ একদম জলপান সজাই থৈছে আকৌ এতিয়া জলপান পাব এহেতি মানে কি আজি সমাজৰ কৰিব মানে লগতে বচা পইচাখিনি কি দিব নানিক নানিক দিব আচ্ছা এতিয়া খোৱাটো কি কি হ'ব তোমালোকৰ চিন্তা কৰিব বেলেগ কথা হেৰি আমি খাবলৈ আহিছোৱে এয়া আঁতৰি আহিছে আৰু বৰ্তাসকল বহিছে লগতে ডাঙৰ বৰমাও আহিছে এইবাৰ সেই শৰাই ভাবি অসমন্ত কৃপা দিছে তাৰ বোলো গৃহকে বোকা কৰি ভক্তক জনন্ত বৃদ্ধি কৰি মনৰ সদ্ভাংশী দুজনা বুলি কৃপা এটা মাৰি থাকচোন চবে হাঁহি এটা মাৰি থাকক হ'ল দিন হ'ল বৰ্তাহঁত যাব ওলাইছে মামা বৰ্তা এয়া আমাৰ ককা এয়া ধুনীয়াকে কৰিডৰত ফটো এয়া পেহী মন্মী বা পেহা এয়া দুগৰাকী পেহী এয়া দেউতা মা পূজা বা খুৰা খুৰী এইবিলাক দেখিছে নাই ইমান ধুনীয়াকে চবৰে ফটো এয়া মাজুব মই আগতে কি ধুনীয়া আছে চব বৰ্তা বৰ্তা আছে সেয়া কি ধুনীয়া সিহঁতে লগাই থৈছে ধুনীয়াকে এখন আমাৰ ডাঙৰ বৰ্তা নতুন গাড়ী তিনিওগৰাকী মা বৰমা বৰ্তাহঁত চব আনন্দ বৰ্তাহঁতৰ ঘৰলৈ গৈছে তাৰপিছত আমিও মাজুবমা ময়ো যাবলৈ লৈছোঁ মাজুবমাক আকৌ মাতিবলৈ গৈছোঁ পিছফালে গৰু খেদি আহিছে ইমানে গৰু সোমাইছে পিছফালৰ পৰা পথাৰেদি সেইটো কাৰণে মাহঁতক ক'লোঁ তোমালোক যোৱা দেৰি হ'ব মা গ'ল বমা গ'ল এতিয়া মই যাওঁ মাজুবমাও আহিব লাহে ধৰে এইফালে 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 এতিয়া গধূলি হ'ল আন্ধাৰ হ'ল আগফালৰ লাইটটো জ্বলাই মই বহিছোঁহে আজি একদম পূৰা ঘূৰিছোঁ তাৰপিছত মেজিৰ পৰা আহি মাদকুৰি ঘৰলৈ গ'লোঁ তাৰপিছত মাদকুৰি ঘৰৰ পৰা আহি দেখিছোঁ ডাঙৰ বৰমাহঁত আহিছে তাৰপাছত ডাঙৰ বৰমাহঁতৰ লগতে আকৌ ওলাই গ'লোঁ আনন্দ বৰ্তাৰ ঘৰলৈ আনন্দ বৰ্তাহঁতৰ ঘৰৰ পৰা টিনাহঁতৰ ঘৰলৈ গ'লোঁ তাৰপাছত আকৌ ঘৰলৈ আহিলোঁ মাইনা খুৰা আহিলে আমাৰ ঘৰলৈ মাদকুৰিহঁত আহিলে তাৰপিছত তেনেকৈ বহুত দেৰি হৈ গ'ল এতিয়া আন্ধাৰ হ'ল আন্ধাৰ হৈ এতিয়া আমি খুৰীহঁতৰ ঘৰলৈ যাম চাগে আমি মাইনাৰ নতুন গাড়ীত উঠি এতিয়া খুৰাহঁতৰ ঘৰত যাওঁ ওলক
খুড়িহঁতৰ ঘৰৰ পৰা আহি লৰালৰিকে মই ভাত বনাবলৈ লৈছোঁ। কালিয়ে উৰুকা বুলি অকণমান এপোৱা হাঁহৰ মাংস আনি থৈছিলোঁ ঘৰত মানুহ অকল মা ময়েহে। তাৰপিছত কালিতো গধূলি উৰুকাৰ খানাটো ৰুটি মাংস ৰীতা খুৰীহঁতৰ ঘৰত খাই দিলোঁ। তাৰপিছত মাংসকণ থাকি গ'ল মায়ে ঘৰত অকল মাছে পিছকে ফ্ৰাই কৰি খালে কালি। এতিয়া দিনত আজি বিহু বুলি অ'ত চাহ খাওঁতে জলপান খালোঁ, তাৰপিছত ভাত খোৱা নহ'লে এতিয়া ইমানেই ভোক লাগিছে, খুৰীহঁতৰ ঘৰত ঘুগুনিও খালোঁ। তাৰপিছত আহি লৰালৰিকে ভাত বনাইছোঁ মানে অকল ভাত, হাঁহৰ মাংস আৰু মাছ মায়ে টেঙা দিলে, তেনেকৈ খাম আজি ভাতকেইটা। মায়ে মই দুজনী মানুহ হাঁহ মাংসকণ ফ্ৰাই বনাইছোঁ, বেলেগ একো নাই কৰা। আৰু এইফালে চাব দেই মোৰ হাতখন সেয়া হালধি লগা নিচিনা হৈ আছে, কিন্তু হালধি নহয়, মাৰ মূৰত মানে এতিয়া জেতুকা ঘঁহি দিছিলোঁ, মায়ে জেতুকা পিছিলে, সেই জেতুকা ঘঁহি দিলোঁ, জেতুকা ঘঁহি তাৰপিছত এতিয়া ভাতকেইটা খাবলৈ লৈছোঁ। মায়ে ৰাতিটো থাকি ৰাতিপুৱা ধুই দিব আৰু। এতিয়া আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ। পুনৰবাৰ সকলোলৈকে হেঁপাহৰ ভোগালী বিহুৰ পুনৰবাৰ আন্তৰিক অভিনন্দন, আন্তৰিক শুভেচ্ছা জনাইছোঁ আৰু ইয়াতে ভিডিঅ'টো সমাপ্ত কৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে তেতিয়াহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি দিব আৰু মোৰ চেনেল নতুন হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ এৰিছোঁ, আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। তেতিয়ালৈকে বাই বাই নহয়, আকৌ আপোনালোকে এই ভিডিঅ'টো কেনেকুৱা পালে জনাব। তেতিয়াহ'লে বাই বাই।